আচলতে আজি মেডিকেল কলেজ এণ্ড হস্পিটেলৰ ডক্টৰ মৌমিতা দেৱনাথৰ লগত কি হৈছিল দুয়োটা চকুৰ জখম হৈছিল মুখৰ পৰা ওলাই আছিল তেজ মুঠ দুয়োটা প্ৰায় ছিঙি গৈছিল সম্পূৰ্ণ মুখখনতেই আঘাতৰ চিন ডিঙিত দাঁতৰ চাপ দুয়োখন হাতৰ আঙুলিৰ নখ সম্পূৰ্ণ ছিঙা মহিলাৰ প্ৰাইভেট পাৰ্টৰ পৰা ওলাই আছিল তেজ বাওঁ ভৰিত আঘাতৰ চিন পেটত আঘাতৰ চিন সোঁহাতত পিন্ধি থকা আঙুঠিৰ আঙুলিটো চিঙা এইয়া আঘাতৰ লিষ্ট হয় য'ত কলকাতাৰ আৰ জি মেডিকেল কলেজ এণ্ড হস্পিটেলৰ এগৰাকী অধ্যয়নৰত ডক্টৰ মৌমিতা দেথনাথৰ মৃত্যুৰ পূৰ্বে হোৱা জখমৰ লিষ্ট হয়তো এই লিষ্টখন শুনিয়েই আপোনাৰ চকু কপালত উঠিছে তেনেহ'লে ভাবি চাওক এই ঘটনাটো বিৱৰী জনাৰ পিছত আপোনাৰ কি অনুভৱ হ'ব নিজকে আৰু নিজৰ আত্মসন্মানক ৰক্ষা কৰিবলৈ ডক্টৰ মৌমিতা দেৱনাথে নিজকে শৰীৰৰ পৰা শেষ নিশ্বাস ত্যাগ নোহোৱালৈকে অহৰহ কষ্ট কৰিছিল আৰু অৱশেষত হয়তো সেই সকলো কষ্টৰ ফল বিচাৰি নাপায় তাই মোৰ চা গৈছিল কাৰণ ঘটনাটোত ঘটা লিষ্টখন ইতিমধ্যে আপোনালোকে হয়তো শুনি পাইছিল যে লিষ্টখন কিমান দীঘলীয়া যি দুটি চকুৰে তাই এই সুন্দৰ পৃথিৱীখন দেখিছিল সেই সময়ত তাই এই সুন্দৰ পৃথিৱীখন এই দুটি চকুৰে চাব পৰা নাছিল কাৰণ তাই পিন্ধি থকা সেই চশমাযোৰ ভাঙি তাইৰ চকুত সেই চশমাযোৰৰ বগা বগা চিচাবোৰ সোমোৱাই দিছিল আৰু তাৰ কিছু সময় পিছতেই ডক্টৰ মৌমিতা দেৱনাথ হৈ পৰিছিল সম্পূৰ্ণ বিহু আৰু সেই সময়তেই ডক্টৰ মৌমিতা দেৱনাথৰ ওপৰত সেই তেতিয়ালৈকে শাৰীৰিক অপকাৰ্য কৰিছিল যেতিয়ালৈকে ডক্টৰ মৌমিতা দেৱনাথৰ মৃত্যু হোৱা নাছিল সঁচাকৈ এক শিহৰণকাৰী আৰু মানৱ জাতিক লজ্জাজনক কৰা এক ঘটনা বাৰু এই সকলো ঘটনাটোৰ এজন মূল অভিযুক্ত হ'ল সঞ্জয় ৰয় এতিয়া কথা হ'ল সঞ্জয় ৰয়ে এনেকুৱা কিয় কৰিলে কি সঞ্জয় ৰয়ৰ সেই ডক্টৰগৰাকীৰ লগত কিবা শত্ৰুতা আছিল নাইবা সঞ্জয় ৰয়ে সেই ডক্তৰগৰাকীক নিজৰ কৰিবই বিচাৰিছিল নাইবা সেই ডক্তৰগৰাকীৰ ওপৰত সঞ্জয় ৰয়ৰ আগৰ পৰাই বেয়া চকুৰ নজৰত আছিল নাইবা এয়া সকলো কথাতে হৈ গ'ল সেই সকলোবিলাক জানিবলৈ আমি প্ৰথমে জানিব লাগিব সঞ্জয় কোন আৰু তাৰ কিছুদিনৰ আগৰ কথা কলকত্তা পুলিচৰ ৰিপ'ৰ্ট মতে ঘটনাটোৰ কেইদিনমানৰ আগত সঞ্জয় ৰয়ৰ ৰুটিন এনেধৰণৰ আছিল পাঁচ আগষ্ট তাৰিখে সঞ্জয় ৰয় পুলিচ মিলিটেৰী ছ'চাইটিৰ এখন মিটিঙত অংশগ্ৰহণ কৰিছিল আচলতে সঞ্জয় ৰয় এজন কলকাতা পুলিচৰ ভলেণ্টাৰী লোৱা পুলিচত আৰু কলকাতা পুলিচৰ এটা বিভাগত পুনৰ দুহেজাৰ ঊনৈছ চনত তেখেতে যোগদান কৰিছিল আৰু কিছুদিনৰ পূৰ্বেই সঞ্জয় ৰয়ে আৰ জে মেডিকেল কলেজ এণ্ড হস্পিটেলৰ পুলিচ ডিপাৰ্টমেণ্টত নিয়োগ কৰিছিল আৰু ঘটনাটোৰ সময়ত সঞ্জয় ৰয় সেই আৰ জে মেডিকেল কলেজ এণ্ড হস্পিটেলতে কৰ্মৰত আছিল যদিও এজন ভলণ্টিয়াৰ হিচাপে সঞ্জয়ে কাম কৰিছিল তাৰপিছতো কিন্তু সঞ্জয়ে তেওঁৰ বাইকত কে পি অৰ্থাৎ কলকাতা পুলিচৰ টেগ ব্যৱহাৰ কৰিছিল পিন্ধিছিল কে পি টেক লগোৱা এটা টুপিও অৰ্থাৎ কলকাতা পুলিচৰ লগত সঞ্জয়ৰ আছিল এটা ভাল সম্পৰ্ক পাঁচ আগষ্টৰ মিটিঙলৈ গৈ মোৰ তিনিদিন সঞ্জয় সেই ঠাইতে থাকে আৰু আঠ আগষ্টৰ তাৰিখে ৰাতিপুৱা কলকাতালৈ পুনৰ ঘূৰি আহে আৰু কলকত্তা আহিয়েই পোনপ্ৰথমে আৰ জে মেডিকেল কলেজ এণ্ড হস্পিটেললৈ আহে তেওঁ এজন ৰোগীক সেই মেডিকেলত ভৰ্তি কৰায় আৰু ৰোগীজনক এডমিট কৰি তেওঁ হস্পিটেলৰ পৰা ওলাই যায় আৰু সেই গোটেই দিন তেওঁ পুনৰ সেই মেডিকেললৈ ঘূৰি নাহে ৰাতি প্ৰায় এঘাৰ বজাত পুনৰ সঞ্জয় হস্পিতেললৈ আহে আৰু তেওঁ সেই ৰোগীজনক লগ কৰে যিজনক তেওঁ ৰাতিপুৱা হস্পিটেলত ভৰ্তি কৰাইছিল আৰু সেই এঘাৰ বজাত আহি ৰোগীজনক এক্স ৰে কৰাত সহায় কৰি পুনৰ হস্পিটেলৰ বাহিৰলৈ ওলাই যায় আৰু সেইদিনা ৰাতিয়ে অৰ্থাৎ ন তাৰিখে ন আগষ্ট তাৰিখে প্ৰায় একমান বজাত পুনৰ সেই ৰোগীজনৰ ওচৰলৈ আহে আৰু পুনৰ সেই ৰোগীজনৰ লগত কথা পাতি ৰোগীজনৰ লগতে থকা এগৰাকী ব্যক্তিৰ লগত হস্পিটেলৰ পিছফালে গৈ মাল খায় আৰু মাল খোৱা শেষ কৰি সেই ব্যক্তিজনক এৰি সঞ্জয় হস্পিটেলৰ মেইন বিল্ডিঙৰ তিনি নম্বৰ ফ্ল'ৰলৈ বুলি উঠি আহে আৰু সেই ফ্ল'ৰটোতে আছিল মেডিচিন ডিপাৰ্টমেণ্ট আৰু সেই ফ্ল'ৰটোতে আছিল এটা চেমিনাৰ হল আৰু নিচাত মাতাল হৈ থকা সঞ্জয় ৰয় সেই চেমিনাৰ হলটোলৈ বুলি সোমাই যায় আৰু সোমাই গৈয়ে সঞ্জয় চকু যায় এগৰাকী মহিলা ডক্টৰলৈ আৰু সেয়াই আছিল ডক্টৰ মৌমিতা দেৱনাথ য'ত তেখেতে নিজৰ ডিউটি শেষ কৰি কিছু সময় ৰেষ্ট ল'বৰ বাবে আহিছিল প্ৰায় দুইমান বজাত লগৰ চাৰিগৰাকী ডক্টৰৰ লগত ডিনাৰ কৰি প্ৰায় তিনিমান বজাত সেই চেমিনাৰ হলটোলৈ ডক্টৰ মৌমিতা দেৱনাথ সোমাই আহিছিল আৰু তাৰ কিছু সময়ৰ পাছতেই আহিছিল সঞ্জয় ৰয় য'ত তেওঁ সম্পূৰ্ণ নিচাত আছিল তাতে তিনি নম্বৰ ফ্ল'ৰ আৰু এটা নিজান চেমিনাৰ হল প্ৰায় চল্লিছ মিনিট ধৰি সঞ্জয়ে সেই চেমিনাৰ হলটোতে সোমাই আছিল সঞ্জয় যেতিয়া সেই তাৰ পৰা ওলাই গৈছিল সেই তেতিয়া সময় হৈছিল প্ৰায় চাৰি বাজি ছয়ত্ৰিছ মিনিট সঞ্জয় ৰায় যেতিয়া ছেমিনাৰ হলটোলৈ সোমাই গৈছিল সেই সময়ত তেওঁৰ ডিঙিত এডাল হেডফোন আছিল আৰু ওলাই আহোঁতে তেওঁৰ ডিঙিত সেই হেডফোনডাল নাছিল আৰু সেইডাল হেডফোনৰ লগতে ডক্টৰ মৌমিতা দেৱনাথৰ নিথৰ দেহ ডক্টৰ মৌমিতা দেৱনাথৰ এটা লেপটপ আৰু তেওঁৰ এটা মোবাইল পিছদিনা ৰাতিপুৱা প্ৰায় নমান বজাত কলকাতা পুলিচে উদ্ধাৰ কৰিছিল কলকাতা পুলিচৰ প্ৰাথমিক ৰিপ'ৰ্ট এইটোৱে যদিও সকলোৰে দাবী এই কাৰ্য সঞ্জয় ৰয়ে অকলে পৰা নাই ইয়াত আৰু বহুতো লোক জড়িত হৈ আছে নিশ্চয়কৈ মই বাকী ঘটনাসমূহ বিপৰীতে আপোনালোকক জনাবলৈ চেষ্টা কৰি যাম ভিডিঅ'বোৰ যদি আগলৈ চাব বিচাৰে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেলাইকণটো দবাই থাকোঁ একেবাৰে নাপাহৰিব পুনৰ এটা ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহিছোঁ সকলো ভালে থাকক ধন্যবাদ